মানুহৰ অপৰিষ্কাৰ অংশকণটো য'ত থাকে হাজাৰ হাজাৰ বেক্টেৰিয়া। মানৱ দেহ বিভিন্ন অংগ প্ৰত্যংগৰ সমষ্টিৰে গঠিত আৰু এই অংগবোৰৰ কাম ভিন্ন ভিন্ন। আনহাতে আমাৰ শৰীৰৰ এনে এটা অংশ আছে য'ত হাজাৰ হাজাৰ বেক্টেৰিয়াই বাস কৰে। ইয়াৰ লগতে এই অংশটো শৰীৰৰ আটাইতকৈ অপৰিষ্কাৰ তথা দুৰ্গন্ধময় বুলিও গণ্য কৰা হয়। কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল যে এই অংশটো বহু পৰিষ্কাৰ কৰাৰ চেষ্টা কৰিলেও পৰিষ্কাৰ কৰিব নোৱাৰি, যাৰ ফলত এই অংশটো পৰিষ্কাৰ কৰিবলৈ চেষ্টা কৰিলেও পৰিষ্কাৰ কৰিব পৰা নাযায়। উল্লেখ্য যে আমি খাদ্যাভ্যাসৰ বিভিন্ন জুতি তথা ছাল চুলিকে ধৰি শৰীৰৰ বিভিন্ন অংগৰ ঠিকেই যত্ন লওঁ যদিও এই বিশেষ অংশটোৰ প্ৰতি মন কাণ নিদিওঁ। ইয়াৰ ফলত এই অংশটো অপৰিষ্কাৰ তথা মলিন হৈয়ে থাকে আৰু ইয়াৰ প্ৰভাৱ শৰীৰত পৰিবলৈ ধৰে। 2012 চনৰ প্লাছ ওৱানত প্ৰকাশিত এক গৱেষণা মতে মানৱ শৰীৰৰ নাভিত 2368 প্ৰকাৰৰ বেক্টেৰিয়া থাকে। এই অংশটোৰ পৰাই মানুহৰ দেহৰ পৰা যথেষ্ট পৰিমাণে ঘাম বাহিৰ হয় আৰু ইয়াত ফুটা থকাৰ বাবে পৰিষ্কাৰ কৰাত অসুবিধা হয়, যাৰ বাবে এই অংশটো অত্যন্ত বেয়া গোন্ধায় আৰু বেক্টেৰিয়া বাস কৰিবলৈ সহজ হৈ পৰে। সেয়ে বেক্টেৰিয়াৰ বৃদ্ধিৰ অন্যতম কাৰণ হৈ পৰে এই অংশটো। মানুহৰ শৰীৰৰ নাভি অংশটো আচলতে এক প্ৰকাৰৰ ঘাঁহ। জন্মৰ সময়ত সন্তানক মাতৃৰ শৰীৰৰ পৰা বিচ্ছিন্ন কৰা হয় এই নাভি কাটি। নাভিৰ কুণ্ডলীৰ বেছিভাগ অংশ শৰীৰৰ ভিতৰত থাকে, সেয়ে কেতিয়াবা নাভিৰ খজুৱতি হ'লে, ৰঙা পৰিলে বা বিষ অনুভৱ বা দুৰ্গন্ধ ওলালে সাৱধান হোৱা উচিত। যিকোনো সংক্ৰমণ বৃদ্ধি হোৱাৰ আগতে চিকিৎসকৰ পৰামৰ্শ লোৱা ভাল। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, News Health Plus.